সত্ৰীয়া সংস্কৃতিৰ সাধক শিল্পী অভিনেতা নাগৰিজুলিৰ ভাওৰাগুৰি প্ৰাথমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক বিনোদ চন্দ্ৰ দাসৰ দেহাৱসান। মঙলবাৰে দিনৰ 2 বজাত নিজ বাসভৱনত শেষ নিশ্বাস ত্যাগ কৰে বিনোদ চন্দ্ৰ দাসে। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 81 বছৰ। 1939 চনৰ 3 অক্টোবৰত বৰপেটা চহৰৰ দোলাহাটীত জন্মগ্ৰহণ কৰিছিল বিনোদ চন্দ্ৰ দাসে। বৰপেটাত শিক্ষা জীৱনৰ সামৰণি মাৰি ৰঙিয়াৰ জৱাহৰলাল নেহৰু শিশু বিদ্যালয়ত শিক্ষকতা কৰিছিল। সমান্তৰালভাৱে তেখেতে ৰঙিয়া সংগীত মহাবিদ্যালয়ত সত্ৰীয়া সংস্কৃতিৰ শিক্ষক হিচাপেও কাম কৰি ৰঙিয়াৰ সাংস্কৃতিক ক্ষেত্ৰখন চহকী কৰি তুলিছিল। তেওঁ নাগৰিজুলি শ্ৰীমন্ত শংকৰদেৱ শাখাৰ প্ৰাক্তন সভাপতি হিচাপে কেইবাবছৰৰো দায়িত্ব লৈ সত্ৰখনৰ উন্নয়নৰ সৈতে জড়িত হৈ আছিল। তেওঁ একেৰাহে সুদক্ষ খোলবাদক, বৰগীতৰ সাধক, সত্ৰীয়া নৃত্যশিল্পী, সুদক্ষ মঞ্চ অভিনেতাৰ উপৰিও বীৰ নামৰ পাঠক আছিল। সত্ৰীয়া সংস্কৃতিৰ সৈতে জড়িত হৈ এটা সময়ত অসমৰ সাংস্কৃতিক জগতখনৰ পুৰধা ব্যক্তিসকলৰ সৈতে কাম কৰিবলৈ সক্ষম হৈছিল তেওঁ। দীৰ্ঘদিন ধৰি বাৰ্ধক্যজনিত ৰোগত ভুগি অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে বিনোদ চন্দ্ৰ দাসে, আৰু এই খবৰটোৱে সমগ্ৰ নাগৰিজুলিত শোকৰ ছাঁ পেলাইছে। অসংখ্য গুণমুগ্ধ আত্মীয় স্বজনে তেওঁৰ বাসগৃহত উপস্থিত হৈ তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। অঞ্চলটোৰ বিভিন্ন দল, সংগঠন, ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠানে দাসৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰে। বাক্সাৰ পৰা কুমাৰদ্বীপ পাঠকৰ ৰিপৰ্ট, নিউজ 7।